হৰে কৃষ্ণ ভূঞাৰ কবিতা আজি বৰকৈ মিছ কৰিছোঁ তোমাক। আজি বৰকৈ মিছ কৰিছোঁ ৰেৱতীৰ চাওমিন, মিছ কৰিছোঁ মমো ঘৰৰ চিকেন মমো, গুৱাহাটী ডেইৰীৰ লৱংগ, নেহৰু পাৰ্কৰ সন্মুখৰ চানা আৰু মিচিং কিচেনৰ লাই শাকেৰে ৰন্ধা গাহৰিৰ মঙহ। মিছ কৰিছোঁ সান্ধ্য গুৱাহাটী লগা সুবাস। মিছ কৰিছোঁ কছাৰী ঘাটৰ সূৰ্যোদয় আৰু শৰাই ঘাটৰ সূৰ্যাস্ত, উমানন্দৰ জলধাৰা ঝিলমিল আৰু উদয়াচলৰ শীতল বতাহ। মিছ কৰিছোঁ দিনৰ অবিৰত ব্যস্ততা আৰু সন্ধিয়াৰ দীঘল ছায়াৰে অফিচ ফেৰত জনসাগৰৰ ঢৌ, ট্ৰাফিক জামত ৰৈ থকাৰ ভাগৰুৱা সুখ, অৱসন্ন আৰক্ষীৰ নিয়ন্ত্ৰণৰ বৃথা প্ৰয়াস আৰু জীৱন নাটৰ হেজাৰ চৰিত্ৰ দেখি মুখত ফুটি উঠা দুষ্ট হাঁহিটো। কষ্টৰ শেষত ঘৰলৈ উভতি পত্নীৰ হাতৰ পৰা হাতত একাপ গৰম চাহ তুলি লোৱাৰ আনন্দ সঁচাকৈয়ে মিছ কৰিছোঁ। মিছ কৰিছোঁ গণেশগুৰিৰ কোলাহল, গাৰোৱানী বাইৰ সতেজ ঢেকীয়ামুঠি আৰু ভূপেনদালৈ মনত পেলোৱা বতৰৰ বগৰী, কাৱৈ আৰু বৰিয়লাৰ চৌপাশে ব্যগ্ৰতাৰে ৰৈ থকা সাম্যবাদী গ্ৰাহকক। সেই গুৱাহাটী, তোমাক আজি বাৰুকৈয়ে মিছ কৰিছোঁ। তোমাৰ গাভৰু দেহৰ এই ম্লানিমাই বুকুৱে বিলাইছে বিভিন্ন বিষয়ৰ বিষ। উঠা হে প্ৰেমাস্পদা, লক্ষজনৰ হৃদয়ৰ ৰাণী, তুমিতো নোহোৱা ভীষ্ম অংগীকাৰ, সৰসজ্জা কিম্বা ইচ্ছা মৃত্যুৰ দাস। উঠা হে প্ৰেমাস্পদা, উঠা।